মুখ্যমন্ত্রীর কামখিনি আরো আগুয়ে নিবর ভাবে এই মুখ্যমন্ত্রীর লগত আমি উন্নয়নের দিকখিনি আমি আৰু এক কোণা ৰাজৰে প্ৰায় বহু বহু চিনাকি ৰাস্তা কৰো যে কামখিনি কেনেবাকে আমাৰ কৰো গতিকে আজি আমি আপুনি দায়বদ্ধতা মই সেইখিনি বজালে মাতি আছো এইটো ক'ব পাৰে যে মই এই কামখিনি কৰি ৰাইজ আপোনালোকৰ ভোট ব্যৱস্থা কৰিব লাগিব সমাগত ঠেঙাল কছাই স্বায়ত্ত শাসিত পরিষদের নির্বাচন কি কংগ্রেস কি বিজেপি প্রতিটি রাজনৈতিক দলে অব্যাহত রাখিছে নির্বাচনী প্রচার। এই মুহূর্তত মই এক নং নগাবাদ সমষ্টিত উপস্থিত হয়ে আছো আর নগাবাদ সমষ্টি বিজেপি প্রার্থী বিপুল কছাইও ব্যাপক নির্বাচনী প্রচার দেখিলে পাওয়া গেছে আর এই মুহূর্তে নির্বাচনী কার্যালয়ে উদ্বোধন করেছে। আমি সামগ্রিক দৃশ্য আমি টাইমেটর দর্শক তিতাবপা দেখাই আছো আর বিপুল কছাই আছে মই তেওঁলৈ যাব বিচাৰিছো। দাদা আপনি বিভিন্ন প্রতিশ্রুতি আপনার নগাবাদ সমষ্টি আপনি রাইজের মাজত প্রচার অভিযান অব্যাহত রাখিছে ছবিখন কি দেখিছে আপনি ছবিটো স্বতঃস্ফূৰ্ত। এইবাৰ ঠেঙালকছাই স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনত ৰাইজ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে থাকিব আৰু এতিয়া আপোনালোকে নিজে দেখিছে ইয়াৰ ৰাইজৰ যিটো উৎসাহ যিটো উদ্দীপনা গতিকে তাৰ পৰাই প্ৰতিফলিত হৈছে যে ঠেঙালকছাই স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনত সমূহ ৰাইজে বিজেপিক ভোট দিবলৈ আগ্ৰহ বাট চাই আছে। নগাবাদ সমষ্টিত যে কংগ্ৰেছৰ পাৰ্টী আছে তেওঁ কিন্তু ৰাইজৰ মাজত গৈছে বিভিন্ন প্ৰতিশ্ৰুতি দিছে এই সন্দৰ্ভত আপুনি কি ক'ব? প্ৰতিশ্ৰুতিটো তেওঁলোকে প্ৰতিশ্ৰুতিৰ বিগত সময়ছোৱাত মানে বিধানসভা হৈ যোৱা প্ৰতিশ্ৰুতিটো মানে কংগ্ৰেছ দলৰ যিগৰাকী প্ৰাৰ্থী আছিলে তেখেতে যথেষ্ট প্ৰতিশ্ৰুতি দিছিলে কিন্তু কাৰ্যক্ষেত্ৰত কি কৈছে সেয়া ৰাইজে নিৰীক্ষণ কৰি আছে। গতিকে এতিয়াও ঠেঙালকছাই স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনত প্ৰাৰ্থীজনে যিবিলাক প্ৰতিশ্ৰুতি দিছে সেয়া কেতিয়াও কাৰ্যক্ষেত্ৰত বা বাস্তৱ ক্ষেত্ৰত ৰূপায়িত নহয় গতিকে তাৰ প্ৰমাণ বিগত বিধানসভা নিৰ্বাচনে দি আছে। বিপুল কছাইক কিয় ভোট দিব লাগে ৰাইজে? বিপুল কছাইক এইটো কাৰণে ভোট দিব যে বিগত দুটা কাৰ্যকালত মই ৰাইজক প্ৰতিটো ঘৰে ঘৰে প্ৰতিটো ৰাইজৰ অন্তৰত বিপুল কছাৰী আছে গতিকে ঠেঙালকছাই স্বায়ত্ত শাসিত পৰিষদৰ পৰা আমি বিভিন্ন ধৰণৰ ৰাজহুৱাই কওক ব্যক্তিগতই কওক বিভিন্ন ধৰণৰ আমি কাম কাজ কৰিছোঁ সেইটো কাৰণে ৰাইজে বিপুল কছাৰীক এইবাৰো পুনৰ তৃতীয়বাৰ সেৱা কৰিবৰ কাৰণে জয়যুক্ত কৰিছে। আমি সামগ্ৰিক দৃশ্য টাইমেটৰ দৰ্শকক দেখাই গৈছোঁ আৰু মুখ্য কাৰ্যবাহী সদস্যগৰাকী আছে কুমুদ কছাৰী আছে তেওঁৰ ওচৰত যাম। যথেষ্ট সুন্দৰ মুহূৰ্ত আপুনি নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে বৰুৱাজান সমষ্টিৰ লগতে আজি আপুনি এক নং নগাবাদ সমষ্টিৰ প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে ছবিখন কি দেখিছে? ছবিখন আপোনালোকে নিজেই দেখিছে সকলোৰে কেনেকুৱা লাগিছে? মই এইটো কৈছোঁ ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীক ভোট দিবৰ বাবে আৰু ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী প্ৰত্যেকটো সমষ্টিতে জিকিব আৰু ভাৰতীয় জনতা পাৰ্টীয়ে ঠেঙালকছাইৰ স্বায়ত্ত শাসিত পৰিষদ গঠন কৰিব। জনতাই ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীসকলক কিয় ভোট দিব লাগে? ঠেঙালকছাইৰ স্বায়ত্ত শাসিত পৰিষদৰ ভাৰতীয় জনতা পাৰ্টীৰ এতিয়াও দখলত আছে গতিকে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীসকলে ভাৰতীয় জনতা পাৰ্টীৰ যিসকল পাৰিষদ আছে সেইসকলে কেনেধৰণে কাম কৰিছে অঞ্চলসমূহত দেখিছে আৰু ৰাইজে জানিছে আৰু আমাৰ পৰিষদখনৰ যথেষ্ট সুনাম আছে। আমি তিতাবৰখন যদি আপোনালোকে চাই ঠেঙালকছাইৰ স্বায়ত্ত শাসিত পৰিষদে যিকেইটা কাম কৰিছে সেইকেইটাহে তিতাবৰখনক জিলিকাই আছে গতিকে ভোগালীৰ আনন্দ এইবাৰ ভোগালী জলপান আৰু টাইমেটৰ সৈতে ভোগালী জলপানৰ সূৰ্যনত ভোগালীৰ ভেলাঘৰ আপোনাৰ পথাৰৰ সেই ধুনীয়া ভেলাঘৰত উপস্থিত হ'ব টাইমেটৰ সাংবাদিক আৰু আমি নিৰ্বাচিত কৰিম ভোগালী জলপান শ্ৰেষ্ঠ ভেলাঘৰ। আপুনিও অংশগ্ৰহণ কৰক ভোগালী জলপান আৰু টাইমেটৰ ভোগালীৰ ভেলাঘৰত। শ্ৰেষ্ঠ ভেলাঘৰ বাছনি কৰি পুৰস্কৃত কৰা হ'ব অংশ লওক ভোগালী জলপান ভোগালী ভেলাঘৰত।